Hello everyone, good evening and welcome back to Pariksha Mitra. সকলো শুভ সন্ধিয়া পৰীক্ষা মিত্ৰত আকৌ সকলোক স্বাগতম জনাইছো। তো অলপ আগতে মই কৰিছিলো স্ট্যাটিক জিকে ক্লাস হ'ব আজি। ওকে, সো স্ট্যাটিক জিকেৰ পৰা কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ যেটো আমি প্ৰত্যেক এক্সামত দেখা পাওঁ। এসএসসি হওক, ৰেলৱে হওক, অসম পুলিচ হওক, ডিএমই হওক, যিকোনো এক্সামত স্ট্যাটিক জিকেৰ পৰা কোৱেশ্চন থাকিব। সো ফাৰ্স্ট ইন ইণ্ডিয়াৰ পৰা আমি কোৱেশ্চনবোৰ দেখিম, যেটো টপিক বাকি ৰৈ গৈছিল। তো আজি সেই টপিকটো কৰিম, 50টা মান কোৱেশ্চন আছে। ওকে, সো বাকি সকলোৰ খবৰ খাতি কেনে? 19 days ক্লাস কৰি কেনে লাগিলে? ফিডব্যাক কোনেও দিয়া নাই যে। ওকে, 19 days ক্লাস কৰি কেনে লাগিছে? সোনকালে সকলোৱে এবাৰ লাইক কৰিব and then we are starting. ওকে, আজি খেল কোনে জিকিলে? অলপ সময় দিব just and we are starting then. ম্যাৰাথনে ক্লাস হয়, 50টা কোৱেশ্চন ম্যাৰাথন নহয় নেকি? মানে 100টা কোৱেশ্চন কৰি আৰু 50টা কোৱেশ্চন 30টা কোৱেশ্চনবোৰ ক্লাস নলগা হৈছে নেকি হা? বিকাশ শৰ্মা, I love you all. কোৱেশ্চন আছিলে পুছো। সেকেন্ড ইনিং চলি আছে। আচ্ছা, কাৰ খেল আছিল আজি? বাকি অলপ ৰখি দিও, সকলোক আহিব দিয়া। 50টা কোৱেশ্চন আছে। এক ডিএমই কৰ পৰা আহিল এতিয়া? अरे डीएमए साहब, डीएमए नहीं तो टेम्पलेट। अरे क्या हो रहा है? एक सेकंड रुको जरा। पीपीटी बेलग आही गल नेকি ক্লাসৰ কাৰণে? अरे आजा। কি मतलब? লগ আউট হৈ আছে রে? हाँ, iCloud दिखा दो पहले। अरे क्या हो रहा है आज? অলপ ৰখিব হা, উল্টা পাল্টা হৈ আছে কিয় আজি? বৰ্ডে খং কৰিছে, আপোনালোকে লাইক নকৰে কাৰণে অহা নাই বোলে। ডাউনলোড এণ্ড টেৰ মেছেজ। Hold a second. PDF ক'ত গ'ল? PPT ক'ত গ'ল? ऐसे कैसे होगा? আহিব দিয়া। বাকি কোৱা, খবৰ খাতি কেনে? পঢ়া শুনা কেনে চলিছে? ৰিভিজন কেনে চলিছে? ৰিভিজন হ'ল নে নাই? পিডিএফ লাগে। ওকে, পিডিএফ আজি ৰাতি আটাইকেইটা পিডিএফ আপডেট হৈ যাব। ওকে, যিমানকেইটা পেণ্ডিং আছিলে সব এপতে আপডেট হৈ যাব ক্লাছৰ পিডিএফ। আহিছে আগে। মক টেষ্ট দিব নাপাম চাগে ন? কিয় তিতা কেলা? দিব পাৰিবা, কিয় দিব নোৱাৰিবা? প্ৰব্লেম হৈছে যদি চেক কৰাই দিম আমি, টেনশ্যন ল'ব নালাগে। क्यों टेंशन ले ऐसा? काहे टेंशन ले रहे हो? हम हैं ना। ओके, सो यस, এইটোৱে পিটিএফ হয়। ओके, सो बैचेस आर देयर। এটোতো আৰু এতিয়া বেচ লৈ লাভ নাই। ওকে, যদি আগন্তুক দিনত এক্সাম দিব মন আছে এনটিপিসি এণ্ড ৰেলৱেডিত, তেনেহ'লে ইয়াত এনৰোল কৰি ল'ব পাৰে এই এক্সামবিলাকৰ পিছত। ওকে, তাতে ক্লাছেছ ৰেগুলাৰ ষ্টাৰ্ট হৈ যাব। এণ্ড মোষ্ট ৰিকমেণ্ডেড, মই এতিয়া কি কৰোঁ, টেষ্ট, ৰাইট? যিমান পাৰে টেষ্ট দিয়ক আৰু টেষ্ট আৰু ৰিভিজন। এতিয়া মোষ্ট হৈছে টেষ্ট এণ্ড ৰিভিজন। যিমান পাৰে টেষ্ট আৰু ৰিভিজন কৰক, ৰাইট? কাৰো লগত কোনো ভেদাভেদ নাই, সব সমান আমাৰ কাৰণে। বহুত অল আৰ 90। ইয়াতে 5খন পেপাৰ, 100+ সেকশনাল টেষ্ট। ইয়াতে 2খন পেপাৰ আছে। ইয়াতে 40 লিখা আছে, পুৰণা আছিলে। ইয়াতে এতিয়াও নিয়াৰ এবাউট ইয়াতো 100ৰ আশে পাশে আছে এক্সট্ৰা যিবিলাক টেষ্ট আছে। তো টেষ্ট দিয়ক। ওকে, এণ্ড এপ ইনষ্টল কৰক, পৰীক্ষা মিত্ৰ এপ, তাতে গৈ পাই যাব। ফাৰ্ষ্ট কুৱেশ্যন আহি গ'ল স্ক্ৰীনত। ভাৰতৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি কোন আছিলে? হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ওকে, একেবাৰে বেছিকৰ পৰা ষ্টাৰ্টিং হৈছে। ফাৰ্ষ্ট ইন ইণ্ডিয়া কুৱেশ্যনবোৰ আজি কৰি যাম আমি। ওকে, হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? সকলোৱে কমেণ্ট কৰিব।
ওকে আৰু সোনকালে সকলো এবাৰ লাইক কৰিব দেন উই আৰ ষ্টাৰ্টিং ফাৰ্ষ্ট ৰাষ্ট্ৰপতি কোন আছিল অপচন কি আছে ৰাজেন্দ্ৰ প্ৰসাদ জৱাহৰলাল নেহৰু বি আৰ আম্বেদকৰ কি এনসাৰ কি আহিছে বি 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 এটোতো ৰং হ'বই নালাগে ৰাইট মক টেষ্টত অপচন ৰং দিয়া আছে নেকি কোনটো অপচন ৰং পাইছে কোৱেশ্চন চাই ল'ব কোৱেশ্চন কেইটা কেতিয়াবা আমি অলপ ট্ৰিকি কৰি দিওঁ দেখোতে অপচন বি ইজ দ্য কাৰেক্ট এনসাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সকলোৰ কাৰেক্ট এনসাৰ আহিছে পাৰফেক্ট ওকে চলো নেক্সট ওকে ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া মহিলা কোন আছিলে সোনিয়া গান্ধী ইন্দিৰা গান্ধী সুষমা স্বৰাজ প্ৰতিভা পাটেল ওৱান এণ্ড অনলি তাৰপিছত আৰু হোৱা নাই কোন আছিলে ফিমেল ৰাইট চ' অপশ্যন বি এগেইন বি ইজ দ্য কাৰেক্ট আনচাৰ ইন্দিৰা গান্ধী ৰাইট এনে যদি সোধে ফাৰ্ষ্ট পি এম কোন আছিলে তেনেহ'লে এনচাৰ কি হ'ব ফাৰ্ষ্ট পি এম অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিলে মেল ফিমেল সোধা নাই জাষ্ট প্ৰথম একেবাৰে প্ৰথমজন কোন আছিলে হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন কি গুচি গৈছে কা গয়া খতম গায়াতো গায়া আৰু বিচাৰি পোৱাটো ওকে যিজনৰ কমেণ্ট আছে অলপ পিছত হুইচ ক'ত গ'ল আকৌ গুচি গ'ল আৰে বিচাৰি পোৱাটোৱে হুইচ ইজ লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অফ আছাম হুইচ ইজ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অফ আছাম হুইচ ডিষ্ট্ৰিক্ট হেজ অৰ হুইচ ইজ দ্য কুৱেশ্যনটো ঠিক হোৱা নাই হুইচ ডিষ্ট্ৰিক্ট হ'লে ধুবুৰী হ'ব কোনখন ডিষ্ট্ৰিক্টৰ আটাইতকৈ দীঘলী আছে ধুবুৰীৰ আটাইতকৈ দীঘলীয়া ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আছে উইথ বাংলাদেশ ওকে চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন বি ইয়াতে ওকে আমি ইয়াতে কি ডিছকাছ কৰি আছিলোঁ পাহৰি গ'ল প্ৰথম কোন আছিলে জৱাহৰলাল নেহৰু চাচাজী আছিলে ৰাইট ভেৰি গুড পাৰফেক্ট ওকে চলো নেক্সট ফাৰ্ষ্ট উইমেন প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন হৈছিলে প্ৰতিভা পাটেল দ্ৰৌপদী মুৰ্মু ইন্দিৰা গান্ধী মেহৰা কুমাৰ মহিলা ৰাষ্ট্ৰপতি কোন আছিলে হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ ওকে সকলোৱে এবাৰ লাইক কৰিব আজি লাইক ইমান কম কিয় কুৱেশ্যনটো ভাল কুৱেশ্যন চিৰিজটো ভাল লগা নাই নেকি নেক্সট অনৱাৰ্ডছ আমি দুটা টাইমিং ফিক্স কৰি দিম ৰাইট চ' DME সকলৰ বাবে 7:30 ফিক্স কৰোঁ ঠিক হ'ব নাই DME সকলৰ বাবে 7:30 or 7 PM 7:30 বেটাৰ হ'ব আইডিয়া DME সকলৰ বাবে 7:30 এইকেইদিন কণ্টিনিউৱাছ ক্লাছ এইটো DME এণ্ড আছাম পুলিচৰ বাবে ইউটিউবৰ ক্লাছ এপি সকলৰ বাবে 9:30 যেটো এতিয়াৰ ক্লাছ চলি আছে এইটো ফিক্স টাইমিং হয় আজি দুইটা মিক্স আছে ইয়াতে এইটো চাব পাৰিব সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ প্ৰথম কোন আছিলে প্ৰতিভা পাটিল প্ৰতিভা দেৱী পাটিল অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ সেকেন্ড দ্ৰৌপদী মুৰ্মু ওকে নেক্সট ভাৰতৰ প্ৰথমখন নিউক্লিয়াৰ শক্তি কেন্দ্ৰ ক'ত স্থাপিত হৈছিলে where was India's first nuclear power plant established প্ৰথম নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট ক'ত নাৰোৰা উত্তৰ প্ৰদেশ কাইগা কৰ্ণাটকা ৰাণা প্ৰতাপ সাগৰ ৰাজস্থান তাৰাপুৰ মহাৰাষ্ট্ৰ প্ৰথম নিউক্লিয়াৰ শক্তি কেন্দ্ৰ পাৰমাণৱিক শক্তি কেন্দ্ৰ ক'ত what is the correct answer important question হয় এনেধৰণৰ question static বুলি কোৱা হয় না যিবিলাক ফিক্সড হয় তো অপশ্যন ডি আহি আছে ভেৰি গুড সকলো কাৰেক্ট আনসাৰ তাৰাপুৰ মহাৰাষ্ট্ৰ ৰাইট প্ৰথমখন হয় ক'ত আছে তাৰাপুৰ মহাৰাষ্ট্ৰত আছে মনত ৰাখিব নিউক্লিয়াৰ পাৱাৰ ষ্টেচন ওকে ভাৰতৰ প্ৰথমটো ৰাজধানী কি আছিল হোৱাট ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ ইণ্ডিয়া কি আছিল কলকাতা দিল্লী মুম্বাই চেন্নাই হোৱাট ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ ইণ্ডিয়া প্ৰথমত কেপিটেল ক'ত বনাইছিল কলকাতা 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 ব্ৰিটিছে আহি প্ৰথমত ক'ত বনাইছিল কলকাতা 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 ভেৰি গুড ওকে দিল্লীলৈ কেতিয়া আহিছিলে ওকে অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ কলকাতাত আছিলে প্ৰথম দিল্লীলৈ আমাৰ ভাৰতৰ ৰাজধানী কেতিয়া চেঞ্জ কৰা হৈছিলে 1911 চনত ভেৰি গুড 1911 চনত কলিকাতাৰ পৰা দিল্লীলৈ চেঞ্জ কৰা হৈছিলে 1911 ৰাইট 1911 চনত কলিকাতা টু দিল্লী আগতে কলিকাতা আছিল দেন দিল্লীলৈ শিফট কৰি দিয়া হৈছে ওকে কোন আছিলে লৰ্ড হাৰ্ডিঙৰ দিনত ভেৰি গুড এইটো হৈ গ'ল নেক্সট ভাৰতৰ প্ৰথমটো ৰেল পৰিবহণ কেতিয়া আৰম্ভ হৈছিলে ফাৰ্ষ্ট ৰেলৱে সাৰ্ভিস স্টাৰ্ট কেতিয়া আৰম্ভ হৈছিল প্ৰথম ৰেলৱে 1845 1853 1862 1880 ভাৰতৰ প্ৰথম ৰেল লাইন কেতিয়া আৰম্ভণি হৈছিল what is the correct answer 1845 1883 1862 1880 কাৰ দিনত কৰা হৈছিল মনত আছে নাই অপশ্যন বি 1853 again correct answer option b is the correct answer right কাৰ দিনত আছিল কোনজন আছিল সেই সময়ত বম্বে টু থানে আছিল ভেৰি গুড
ডালাউজি ইয়েছ ডালাউজিৰ দিনত কৰা হৈছিল লংগেষ্ট ইন্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ উইথ আছাম বাংলাদেশ ওকে তো অপশন বি জিওগ্ৰাফি ক্লাছ কৰা নাই জিওগ্ৰাফি যেটো আমাৰ 19 ডেজ মাৰাথন আছিল অসম পুলিচৰ বাবে 3 নম্বৰ না 4 নম্বৰ ক্লাছত অসমৰ জিওগ্ৰাফি কৰাইছো তাতে আটাইকেইটা এনে ধৰণৰ কোৱেশ্চন কৰো আছে চাই লব ওকে যিসকলে চোৱা নাই কনফিউজনত আহি আছে যিসকলে চাইছে আটাইকেইটা ক্লিয়াৰ কৰি দিছো তাতে আনসাৰ 1853 ইজ দ্য কাৰেক্ট আনসাৰ বম্বে টু থানে ৰাইট আগত কি বুলি কোৱা হৈছিল বম্বে বুলি কোৱা হৈছে এতিয়া মুম্বাই বুলি কোৱা হয় বম্বে টু থানে ৰাইট ডালাউজিৰ দিনত প্ৰথমটো ৰেল ওকে অসমত প্ৰথমটো মনত আছে নাই কেতিয়া অসমৰ প্ৰথম ৰেল লাইন কৰ পৰা কলৈ আৰু কেতিয়া ওকে আসাম পুলিচ কোৰ্সতে কৰা আছে ইয়েস ওয়ার্ল্ড জিওগ্রাফি আৰু লাগে এইটোক এক্সামৰ কাৰণে সাফিসিয়েন্ট এডিআৰি 3.0 ত পঢ়াই দিম ৰাইট ডিএমই আৰু অসম পুলিচৰ বাবে ওয়ার্ল্ড জিওগ্রাফি ডিমান্ড দিছো মোর দেন বেছিয়ে দি দিছো ইমান নাহে হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান এস্ট্রোনট প্ৰথম কোন আছিল কোন গৈছিল ৰাকেশ শৰ্মা বিক্ৰম সাৰাভাই কল্পনা চাওলা ৰবীন্দ্ৰনাথ টেগোৰ অপশন এ ইজ দ্য কারেক্ট আনসার ভেরি গুড ৰাকেশ শৰ্মা ৰাইট অপশন এ ইজ দ্য কারেক্ট আনসার ৰাকেশ শৰ্মা and 1881 ত আমাৰ অলপ আগত যেটো কোৱেশ্চন কৰিছিল মই অসমত ৰেল লাইন আৰম্ভ হৈছিল ডিব্ৰুগড় টু মাৰ্ঘেৰিটা ওকে মনত ৰাখিব প্ৰথম ভাৰতৰ প্ৰথম গৰাকী মহিলা লোকসভা অধ্যক্ষ কোন আছিল হু ওয়াজ দা ফাৰ্স্ট উইমেন স্পিকাৰ অফ লোকসভা ওকে সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ইন্দিৰা গান্ধী মীৰা কুমাৰ প্ৰতিভা পাটিল সোনিয়া গান্ধী উইমেন স্পিকাৰ অফ লোকসভা হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ who was the first question sai answer koribo okay first women speaker lokosabhar mohila odhyokya kon asile what is the correct answer meera kumar yes meera option b is the correct answer perfect mon rakhibo important okay ene jodi simple khode je lokosabhar prothom odhyokya kon asile aji olop lahe lahe jao 50 question ase olop discuss koriu jao hoy na eta question logot 4 question korai dim bede ekhota ene hoy jabo first লোকসভা স্পিকাৰ এই কোৱেশ্চনটো খুদে ৰাইট লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল এনসাৰ কি হ'ব সকলো পৰা পাম নে এনসাৰ কমেন্ট সেকশনত ৰাইট হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ টোটাল ইউনিভাৰ্সিটি ইন আসাম ডন্ট নো বহুত কেইটা হৈ আছে আজিকালি এই কেই বছৰৰ ভিতৰতে এনে ধৰণৰ কোৱেশ্চন নাহে তো টেনচন কৰি আছে প্ৰথম কোনটো আছিল হেতু সুধিব কেইটা আছে টোটাল নট ইম্পৰ্টেন্ট जीवी मावलंकर राइट ऑप्शन यस जीवी मावलंकर गणेश वासुदेव मावलंकर लोकसभार प्रथम अध्यक्ष आছিলে এটো কোৱেশ্চন বনাই ৰাখিব who was the first women governor of india important question প্ৰথম মহিলা ৰাজ্যপাল অসমীয়াত লিখা হোৱা নাই প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল মহিলা ৰাজ্যপাল কোন আছিল প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ৰাইট অৰুণা আসাফ আলী সৰোজিনী নাইডু কিৰণ বেদী প্ৰতিভা পাটিল কোন আছিল অপশন ইয়েস অপশন বি এগেইন কাৰেক্ট আনসাৰ সৰোজিনী নাইডু ৰাইট প্ৰথম তো কি আছিল গভৰ্ণৰ আছিল ৰাজ্যপাল আছিল কোনখন ৰাজ্যৰ আছিল বাতাও ফিৰ কোনখন ৰাজ্যৰ ৰাজ্যপাল আছিল তো নাইটেঙ্গেল অফ ইণ্ডিয়া বুলিও কোৱা হয় তেওঁক ইয়েস ভেৰি গুড তেওঁক নাইটেঙ্গেল বুলি কোনে উপাধি দিছিল তামিলনাডু নহয় উত্তৰ প্ৰদেশৰ আছিল ৰাইট ইয়েস অপশন মনত ৰাখিব উত্তৰ প্ৰদেশৰ তো প্ৰথম মহিলা ৰাজ্যপাল আছিল ইউপি উত্তৰ প্ৰদেশ ওকে নাইটেঙ্গেল অফ ইণ্ডিয়া তো সৰোজিনী নাইডুক কি বুলি জনা যায় নাইটেঙ্গেল অফ ইণ্ডিয়া ভাৰত কোকিলা ওকে সো কোনে দিছিল তেওঁক মহাত্মা গান্ধীয়ে ওকে চলো ভাৰতৰ প্ৰথমজন মহিলা মুখ্যমন্ত্ৰী কোন আছিল হু ওয়াজ দ্য ফাৰ্স্ট উইমেন চিফ মিনিষ্টাৰ অফ ইণ্ডিয়া মমতা বেনাৰ্জী দিদি জয়ললিতা সুচিতা কৃপালনী মায়াবতী এই কমেন্টটো ৱেষ্ট বেংগলত থিয় হৈ কৰিব লাগিছিল হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপশন সি আহি আছে সকলোৰ পৰা ভেৰি গুড সুচেতা কৃপালনী ৰাইট সুচেতা কৃপালনী তো প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল এগেইন উত্তৰ প্ৰদেশৰ উত্তৰ প্ৰদেশ ৰাজ্যৰ প্ৰথম মহিলা আছিল মহিলা মুখ্যমন্ত্ৰী আছিল আৰু ভাৰতৰো প্ৰথম মহিলা মুখ্যমন্ত্ৰী ওকে এণ্ড দেন
যদি খুদে ফার্স্ট ভারতের প্রথম মুসলিম যদি খুদে রাইট মুসলিম মহিলা তেতিয়া আনসার কি হবো মুসলমান মহিলা মুখ্যমন্ত্রী কোন আছিল তেতিয়া আনসার কি কৰিব রাইট তেতিয়া তো আনসার চেঞ্জ হৈ যাব হাম্বা হাম্বা বুম্বা বুম্বা রুম্বা রুম্বা নাপায়ও এনেকে কমেন্ট কৰিব পিছত মোক কেছ খুৱাব সকলোৱে হোৱাট ইজ দ্য কাৰেক্ট আনসার আনুবাৰা তাইমুৰ ইয়েছ তেতিয়া আনসার কি হ'ব আনুবাৰা তাইমুৰ আমাৰ অসমৰে আছিল ৰাইট আনুবাৰা তাইমুৰ কোনখন ৰাজ্যৰ আমাৰ অসমৰ ওকে ভাৰতৰ প্ৰথমটো ৰাজনৈতিক দল কোনটো আছিল হুইচ ওয়াজ দ্য ফাৰ্স্ট পলিটিক্যাল পাৰ্টি ইন ইণ্ডিয়া যেটো বৰ্তমান ৰুলিং অৱস্থাত নাই আইএনসি স্বৰাজ পাৰ্টি ভাৰতীয় জনতা পাৰ্টি হিন্দু মহাসভা হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ম্যাথস লাগে ওকে অপশন এ ইজ দ্য কারেক্ট আনসার ইজি কোয়েশ্চন রাইট প্রথম কোনটো আছিল আইএনসি আছিল ইন্ডিয়ান ন্যাশনাল কংগ্রেস ওকে সো অপশন এ ইজ দ্য কারেক্ট আনসার 1885 1885 সনত প্ৰতিষ্ঠা কৰা হৈছিল প্ৰতিষ্ঠা কৰিছিল এও হিউম প্ৰথম সভাপতি আছিল উমেশ চন্দ্ৰ বেনাৰ্জী বম্বেত আছিল প্ৰথমখন সভা ওকে ভাৰতৰ প্ৰথম গৰাকী উপৰাষ্ট্ৰপতি কোন আছিল হু ওয়াজ দ্য ভাইস প্ৰেসিডেন্ট উপৰাষ্ট্ৰপতি কোন আছিল বি আৰ আম্বেদকৰ ৰাজেন্দ্ৰ প্ৰসাদ সৰ্বপল্লী ৰাধাকৃষ্ণন জাকিৰ হুছেইন Okay, what is the correct answer? Congress na hai. Eitu commenter karone wait kori asilu. Congressor question na hai bole. Ei question hi comment ka main wait kar raha tha. Bata what is the correct answer? First uparashtrapati kon asile? Okay, first tiger project in Assam. Manok geography class wa. রাইট এনেকে কোয়েশ্চন কিয় আহি আছে এতিয়া তো এইবিলাক কোয়েশ্চন মানে একেবাৰে ৰিজিড হ'ব লাগিছিল ৰাইট এনেকে কোয়েশ্চন আহিলে আনসাৰ একদম গুলি গুলি ওলাব লাগিছিল ওকে চলো সৰ্বপল্লী ৰাধাকৃষ্ণন ফাৰ্স্ট উপৰাষ্ট্ৰপতি ওকে ভাৰতৰ প্ৰথমটো প্ৰতিবিধানিক সভাতে কি হয় আকৌ when was the India's first সাংবিধানিক সভা সাংবিধানিক সভা প্ৰথমত কেতিয়া হৈছিল সেইটো কৰিছে সংবিধান সভা রাইট সংবিধান সভা কেতিয়া হৈছিল 40 46 50 42 রাইট কেতিয়া হৈছিল প্ৰথম সংবিধান সভা কনস্টিটিউয়েন্ট অ্যাসেম্বলি ফর্মড রাইট 1946 অপশন বি ইজ দ্য কারেক্ট আনসার 1942 সনত ওকে ওকে ভাৰতীয় এতিয়া কোয়েশ্চন এটা খুৰু না এনে মজা নালাগে ভাৰতীয় সংবিধানখন তৈয়াৰ কৰিবলৈ কিমান দিন লাগিছিল বতাও কিমান বছৰ কিমান দিন সময় লাগিছিল What is the correct answer? ভাৰতৰ সংবিধানখন তৈয়াৰ কৰিবলৈ কিমান দিনৰ সময় লাগিছিল 2 বছৰ 11 মাহ 18 দিনৰ সময় লাগিছিল কিমানটা অধিৱেশন হৈছিল জান লোগে কে বাচ্চো কা কিমানটা অধিৱেশন হৈছিল অধিৱেশন কেইটা হৈছিল মিটিং সেশন কেইটা হৈছিল 11 yes ওকে 11টা সেশন হৈছিল পারফেক্ট চলো নেক্সট ভাৰতৰ প্ৰথমটো উপগ্ৰহ কোনটো আছিল কোন আছিল উপগ্ৰহ আছিল এইটো আতৰাই দিয়া উপগ্ৰহ আছিল কোনটো হোৱাট ওয়াজ দ্য ইণ্ডিয়াছ ফাৰ্স্ট স্যাটেলাইট অৰবিট ভাস্কৰ আৰ্যভট্ট ইনসেট 1A ওকে এতিয়া আৰ্যভট্ট হ'ব কারেক্ট আনসার কাৰণ কমিউনিকেশন শব্দটো নাই ইয়াতে সো অপশন সি ইজ দ্য কারেক্ট আনসার আৰ্যভট্ট সন মনত আছে তাৰিখ আছে আমি পৰীক্ষা মিত্ৰৰ পৰা পঢ়িছো 19 এপ্ৰিল 1975 ৰাইট কোনে সহায় কৰিছিল ৰাছিয়াই সহায় কৰিছিল ৰাইট ৰকেটৰ নাম মনত আছে কসমছ 3M ৰাইট কসমছ 3M ওকে ইয়াদো ভাৰতৰ প্ৰথম মহিলা উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল হু ওয়াজ দ্য ফার্স্ট উইমেন জাজ অফ দ্য সুপ্রিম কোর্ট অফ ইন্ডিয়া সুপ্রিম কোর্টৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিল রাইট ইন্দু মালহোত্ৰা লীলা সেঠ ফাতিমা বিবি ৰঞ্জনা দেশাই কোন আছিল হোৱাট ইজ দ্য কারেক্ট আনসার সুপ্রিম কোর্টৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিল হোৱাট ইজ দ্য কারেক্ট আনসার ইয়াতে আনসার বহুতৰ এই দুটাতে আনসার আহিব বি আৰু সি তে আহিব আহিছে নে কাৰোবাৰ নে সকলো এতিয়া মানে এক্সপার্ট সি বি টু এটাও দেখা নাই বে
পাৰফেক্ট হৈ গ'ল সকলো ধুনীয়া এনেকৈ এনচাৰ আহিব লাগে 700 জনৰ 700টা এনচাৰ কাৰেক্ট ফাতিমা বেবী সুপ্ৰিম কোৰ্ট ৰাইট অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ পাৰফেক্ট ধুনীয়া মজা লাগিছে কমেণ্ট চাই এনেকৈ কমেণ্ট কাৰেক্ট এনচাৰ পালে মজা লাগি যায় অ'কে এণ্ড যদি সোধে যে সুপ্ৰিম কোৰ্টৰ ফাৰ্ষ্ট জাজ কোন আছিল তেতিয়া এনচাৰ কি কৰিব সিম্পল সুধিছে এতিয়া মহিলা পুৰুষৰ কোনো কথা নাই সিধা সুধিছে প্ৰথমজন কোন আছিলে সুপ্ৰিম কোৰ্টৰ প্ৰথম জাজ কোন আছিলে প্ৰথম ন্যায়াধীশ কোন আছিলে ফাৰ্ষ্ট CGI ৰাইট হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ SJ কেনিয়া ৰাইট আগত চাগে কুৱেশ্যন পামেই আমি থাকিব এইটো কুৱেশ্যন হীৰালাল জয়কিষণ কেনিয়া SJ কেনিয়া জাষ্টিছ চ' নেক্সট অ'কে চ' ইয়াতে লীলা সেট কিহত আছিলে লীলা সেটৰ কুৱেশ্যন আগত আছে নে নাই নাজানো চ' লেটছ চেক লীলা সেট কি আছিলে তেওঁ হাইকোৰ্ট ৰাইট অ'কে চ' উচ্চ ন্যায়ালয় লীলা সেট মনত ৰাখিব আৰু সুপ্ৰিম কোৰ্ট ফাতিমা বিবি ভাৰতৰ প্ৰথম মহিলা IPS কোন আছিলে হু ৱাজ দ্য ইণ্ডিয়াছ ফাৰ্ষ্ট উইমেন IPS অফিচাৰ কিৰণ বেদী সংযুক্তা পৰাশৰ অৰুণা সিং ইন্দ্ৰাণী চৌধুৰী ইজি কুৱেশ্যন ভেৰি ইজি কুৱেশ্যন একেবাৰে ইজি কুৱেশ্যন ইয়াতে টাইম ৱেষ্ট কৰিব লগা একোৱেই নাই ৰাইট অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ কিৰণ বেদী আছিলে প্ৰথম ৰাইট অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ ফাৰ্ষ্ট IPS অফ ইণ্ডিয়া হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল বংগৰ প্ৰথম গভৰ্ণৰ কোন আছিলে বেণ্টিক আছিলে হেষ্টিং আছিলে ক্লাইভ আছিলে কেনিং আছিলে এই কুৱেশ্যনটো দেখা পাওঁ আমি এটা হ'ল ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল এণ্ড ফাৰ্ষ্ট গভৰ্ণৰ অফ ইণ্ডিয়া দুটা কুৱেশ্যনৰ পৰা এটা উঠাই চান্স থাকে এক্সামত উঠোৱাৰ বংগৰ কোন আছিলে হেষ্টিং আছিলে ৰাইট য়েছ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ হেষ্টিং আছিলে বংগৰ বা বেংগলৰ ৰাইট বা বংগৰ বুলি কওঁ আমি অ'কে আৰু ইণ্ডিয়াৰ কুৱেশ্যন চাগে আগত আছে ইণ্ডিয়াৰটো কৈ দিয়ে কাৰ মনত আছে অ'কে নাই চাগে ইয়াতে চ' ইয়াতে কৈ দিয়ে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তেতিয়া এনচাৰ কি হ'ব বেণ্টিক হ'ব ৰাইট ইণ্ডিয়া বুলি ক'লে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া গভৰ্ণৰ অফ বেংগল অ'কে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ৰিচিভ জ্ঞানপীঠ এৱাৰ্ড বেছি সৰু হৈ গ'ল নেকি ভিজিবল আছেনে ज़्यादा ही छोटा हो गया तो ये मैंने सीख लिया है आज ओके এটা টেকনিক শিকিছো জুম কৰা ওই এটা নহয় দেখোন अरे भाई पोपट बना दिया मेरा अरे কি হৈ আছে বাদ দিয়া আকৌ শিকিব লাগিব পাহৰি গৈছো হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ প্ৰথম জ্ঞানপীঠ কোন আছিল জ্ঞানপীঠ বঁটা বিজয়ী কোন আছিলে মানে মই কৈ আছো বেছি সৰু হৈ গৈছে যদি জি শংকৰ কুৰুপ RK নাৰায়ণ বি আৰু সি অপশ্যন অমৃতা প্ৰীতম ডি অপশ্যন ৰবীন্দ্ৰনাথ টেগোৰ জ্ঞানপীঠ পোৱা প্ৰথম কোন আছিলে মোৰ পপট বনাই দিছে আজি অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ জি শংকৰ কুৰুপ ৰাইট প্ৰথম কোন আছিলে জি শংকৰ কুৰুপ মালিয়ালী ৰাইটাৰ হয় নাই যিজনে জ্ঞানপীঠ বঁটা পাইছিলে প্ৰথম পুৰুষ আছিলে তেওঁ ওকে সো আগত চাগে মহিলা বিষয়ে আমি পাম এতিয়া ঠিক আছে এইটো ফন্ট ঠিক আছে ওকে হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন টু ৰিচিভ জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম মহিলা কোন আছিলে ফিমেল ৰাইট মহেশ্বতা দেৱী আশাপূৰ্ণা দেৱী কমলা দাস অৰুন্ধতী ৰয় হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ মহিলা কোন আছিলে আশাপূৰ্ণা দেৱী আছিলে ইয়েছ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ আশাপূৰ্ণা দেৱী ৰাইট তো বেংগলী ৰাইটাৰ হয় ৰাইট আৰু কি লিখিছিলে প্ৰতিশ্ৰুতি আছিলে ইয়েছ প্ৰতিশ্ৰুতি আছিলে ওকে যাৰ বাবে তেওঁ কি পাইছিলে জ্ঞানপীঠ ওকে এতিয়া জ্ঞানপীঠ বুলি যেতিয়া আমি ডিছকাছ কৰিছো অলপ এটা সৰু ৰিভিজন হৈ যাওক হয় নাই আমাৰ অসমৰ প্ৰথম জ্ঞানপীঠ কোনে পাইছিলে এইটো কৈ দিয়া এবাৰ অসমৰ প্ৰথম জ্ঞানপীঠ কোনে পাইছিলে বা কাক দিয়া হৈছে BKB ভেৰি গুড বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তো প্ৰথম আছিলে ওকে প্ৰথম অসমীয়া মহিলা কোন আছিলে যিজনে জ্ঞানপীঠ বঁটা পাইছিলে BKB তো পুৰুষ হয় ৰাইট 1979 ত পাইছিলে ভেৰি গুড কোনখন হেৰি আছিলে মৃত্যুঞ্জয়ৰ বাবে পাইছিলে হয় নাই ইয়েছ ওকে এতিয়া কোৱা প্ৰথম মহিলা কোন আছিলে মামনি বাইদেউ ৰাইট ভেৰি গুড মামনি বাইদেউ আছিল প্ৰথম অসমীয়া মহিলা যিজনক জ্ঞানপীঠ বঁটাৰে সন্মানিত কৰা হৈছে ওকে 2000 চনত ওকে আৰু লাষ্ট ৰিসেন্টলি 2018 সাগে 2018 চনত নেকি ৰিসেন্টলি লাষ্ট
এতিয়ালৈকে তিনিজন ব্যক্তিকে দিয়া হৈছে লাষ্ট আৰু এজন ব্যক্তি কোন হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ওকে ৰিয়ান পৰাগ কি হ'ল অপশ্যন নীলমণি ফুকন য়েছ নীলমণি ফুকন জুনিয়ৰ বুলি কোৱা হয় তেওঁক 2018 চনত 21 নেকি 21 নে 18 আছে চাব লাগিব চনটো পাহৰিছো মই 21 আচ্ছা চলো নেক্সট Who was the first Governor General of India? এইটো হয়ে গ'ল আমি ডিসকাস কৰিলো রাইট বেন্টিক হ'ব কারেক্ট আনসার অপশন সি রাইট the next question is then who was the first Indian to win the Nobel Prize Nobel বঁটা লাভ কৰা প্ৰথম গৰাকী ভাৰতীয় কোন সিবি ৰমন ৰবীন্দ্ৰনাথ টেগোৰ অমৰ্ত্য সেন সুব্ৰমণিয়ম চন্দ্ৰশেখৰ প্ৰথম ভাৰতীয় কোন আছিল যিজনক নোবেল বঁটা দিয়া হৈছিল what is the correct answer জলদি बताओ কিহৰ বাবে পাইছিলে ভেৰি গুড ইমান এক্সপার্ট হৈ গলে তো কম্পিটিশন ওপৰত যাবই অপশন বি ইজ দ্য কারেক্ট আনসার ৰবীন্দ্ৰনাথ টেগোৰ ৰাইট প্ৰথম আছিল নোবেল পোৱা কেতিয়া কিহৰ বাবে পাইছিলে গীতাঞ্জলিৰ বাবে পাইছিলে ৰাইট গীতাঞ্জলি 1913 1913 চনত ওকে ভেৰি গুড এছিয়াৰো হয় ইয়েস এছিয়াৰো হয় কারেক্ট আনসার নেক্সট Who was the first Muslim president of Indian National Congress? INC comment নকৰিবা কংগ্ৰেছৰ কোৱেশ্চন নাহে বুলি ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মুছলমান সভাপতি কোন ওকে মুছলমান সভাপতি কোন আছিল প্ৰথম আব্দুল কালাম আজাদ আছিল বদৰুদ্দিন তায়েবজি আছিল সৈয়দ আহমদ খান আছিল মোহাম্মদ আলী জিন্না আছিল what is the correct answer আগতে কৈ দিছো কমেন্ট কৰিব নালাগে ওকে মই জানো নাহিব পাৰে what is the correct answer So option B is the correct answer. বদৰুদ্দিন তায়েবজি আছিল প্ৰথম মুছলমান সভাপতি ভাৰতীয় জাতীয় কংগ্ৰেছৰ তো কত সভাপতিত্ব কৰিছিল মাদ্ৰাছত সভাপতিত্ব কৰিছিল ৰাইট সন মনত আছে সন কমেন্ট কৰা ওকে সন কমেন্ট কৰিব সকলোৱে আইএনসি কোৱেশ্চন নাহে ইয়েস 1887 ধুনিয়া চলো নেক্সট ওকে মাদ্ৰাছক আজিৰ দিনত কি বুলি জনা যায় এইটো কোৱেশ্চনো বনাব পাৰে অসম পুলিচত একেবাৰে বেসিক কোৱেশ্চনতো মন দিব লাগিব হয় নাই ওকে So what is the correct answer? mood বেয়া আছে যেতিয়া আপোনাৰ কোৱেশ্চন দেখিছো তেতিয়াহে মুডটো কি হৈ গ'ল চেন্নাই বুলি কোৱা হয় yes চলো চেন্নাই yes so option A ইয়াত কি আছিল who was the first women president of INC এটো আমি অলপ আগতে যেতিয়া সন্ধিয়াৰ ক্লাস হৈছিল তাতো এবাৰ ডিসকাস কৰিছিল জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল সিম্পল প্ৰথম বুলি খুদিলে এনি বেসেন্ট ইজ দ্য কারেক্ট আনসার রাইট প্রথম ভারতীয় মহিলা বলি খুদিলে তেতিয়া আনসার আমি কৰিম সৰুজনী নাইডু ইয়াত ভাৰতীয় শব্দটো আছে জানো নাই রাইট ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ইয়া যদি প্ৰথম ভাৰতীয় মহিলা সভানেত্ৰী কোন তেতিয়া আনসার হলে হয় আমাৰ সৰুজনী নাইডু রাইট মনত ৰাখিব ইম্পৰ্টেন্ট সকলোৱে জানে আৰু বহুবাৰ কৈ দিছো ওকে Who were the first Indians to receive Bharat Ratna awards ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল ওকে প্ৰথম ভাৰতীয় কোন আছিল জনক ভাৰত ৰত্ন বটা दिया হৈছিল একেলগে তিনিজনক দিয়া হৈছিল তিনিজনৰ নাম দিয়া আছে কোৱা मूड इतना अच्छा हो गया क्या बताओ सर बढ़िया पढ़ाई करो अभी ओके फॉरेस्ट गार्डत वन বাবে पेड कोर्स লাগে सर फॉरेस्ट गार्डर नोटिफिकेशन আহিল নেকি আহিব হে फॉरेस्ट गार्डर एसआर फाउंडेशन बेस तो आमी केवल एडीआर 3.0 नकरे आटाई केटाই কৰি দিও राइट कारण सिलेबस तो सेम ना ग्रेजुएशन लेवल হয় so फाउंडेशन बैच फॉर एडीआर 3.0 and एसआई and फॉरेस्ट गार्ड आटाई केटा सेम कंटेंट so what is the correct answer এটা কি আহি আছে অপশন অলপ চাই দিও অপশন এ আহি আছে so সৰ্বপল্লী ৰাধাকৃষ্ণন ৰাজগোপালচাৰী আৰু সিবি ৰমন ভেৰি গুড পাৰফেক্ট অপশন এ ইজ দা কারেক্ট আনসার ওকে প্ৰথম ভাৰত ৰত্ন তিনিজনক একেলগে দিয়া হৈছিল সায়েন্টিস্ট সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু ৰাজগোপালচাৰী ওকে ভেৰি গুড পিডিএফ কত পাম পিডিএফ এপত পাব পৰীক্ষা মিত্ৰ এপটো ইনষ্টল কৰি ল'ব পৰীক্ষা মিত্ৰ আসাম ৰাইট চেনেলৰ নাম পিছত আসাম লগাই দিব প্লে ষ্টৰত আছে তাৰ পৰা ইনষ্টল কৰি ল'ব পাৰিব হু ওয়াজ দা ফাৰ্স্ট ফৰেন ৰেচিপিয়েন্ট অফ ভাৰত ৰত্ন ভাৰত ৰত্ন লাভ কৰা প্ৰথম বিদেশী কোন প্ৰথম বিদেশী ব্যক্তি কোন আছিল যিজনক ভাৰত ৰত্ন দিয়া আছে ভ্লাদিমিৰ পুটিনৰ মুড আৰু বঢ়িয়া হৈ আছে গানে কমেন্ট কৰি আছে
এনসাৰ কমেণ্ট কৰা, গানৰ বাবে মাৰ্ক নিদিয়ে নহয়। মায়াবিনী গান কমেণ্ট কৰি আছে। মোৰ মক টেষ্ট দিব পৰা নাই, চাই দিবচোন, হোৱাটছআপ কৰি দিয়া। তিতা কেৰেলা নামো একে একেটা নাম ৰাখে সিহঁতে। তিতা কেৰেলা কমেণ্ট কৰি আছে। হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? প্ৰথম কোন আছিলে? নেলছন মেণ্ডেলা, খান আব্দুল গফৰ খান, মাদাৰ টেৰেছা, দালাই লামা। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ভেৰি গুড। চ' খান আব্দুল গফৰ খান, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। আৰু নেলছন মেণ্ডেলা, এই দুজনক দিয়া হৈছে, বিদেশী হয় তেওঁলোক, ভাৰতৰত্ন বঁটা দিয়া হৈছিলে। হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন মিউজিচিয়ান টু ৰিচিভ ভাৰতৰত্ন? ভাৰতৰত্ন লাভ কৰা প্ৰথম মহিলা সংগীতজ্ঞ কোন আছিলে? ছিংগাৰ, মিউজিচিয়ান কোন আছিলে? লতা মংগেশকাৰ, এম এছ শুভলক্ষ্মী, আশা ভোসলে, ভূপেন হাজৰিকা। ভাৰতৰত্ন লাভ কৰা মিউজিচিয়ান কোন আছিলে? অপশ্যন এ আহি আছে, ফাৰ্ষ্ট মিউজিচিয়ান। অলপ মটিভেশ্যন লাগে, ক্লাছৰ পিছত দিম, ৰাতি নোখোৱা অৱস্থা হৈ যাব পিছত, অলপ ৰখিবা ছাৰ, অলপ মটিভেশ্যন লাগে, দি আছোঁ ৰ'বা। লতা মংগেশকাৰ না? ফাৰ্ষ্ট কোন আছিলে? এম এছ শুভলক্ষ্মী। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, আপুনি ভাইভাৰ কোৰ্চ কেতিয়া আনিব? ভাইভাৰ কোৰ্চ লাগিবনে? Who was the first Indian to win মেগছেছে বঁটা? এইটো ইম্পৰ্টেণ্ট কুৱেশ্যনক সোধে। মেগছেছে বঁটা পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন? আচাৰ্য বিনোবা ভাৱে, কিৰণ বেদী, কৈলাশ সত্যাৰ্থী, মাদাৰ টেৰেছা। মেগছেছে বঁটা লাভ কৰা প্ৰথম কোন আছিলে? মেগছেছে বঁটা, আচাৰ্য বিনোবা ভাৱে। য়েছ, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। মেগছেছে বঁটা পোৱা প্ৰথম ভাৰতীয় আচাৰ্য বিনোবা ভাৱে। মেগছেছে বঁটা কিহত দিয়া হয় মনত আছে নাই? অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, ভেৰি গুড। অ'কে, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ছুইম এক্ৰছ দ্য ইংলিছ চেনেল? ইণ্ডিয়ান সুধিছে। অ'কে, ইংৰাজী চেনেল সাঁতুৰি পাৰ হৈ যোৱা প্ৰথম ভাৰতীয় কোন? মিহিৰ সেন, আৰতী শ্বাহ, ভক্তি শৰ্মা, ভোলা চৌধুৰী। প্ৰথম কোন আছিলে? মিহিৰ সেন, ৰাইট। ইংলিছ চেনেল ক্ৰছ কৰা প্ৰথম ভাৰতীয় আছিলে মিহিৰ সেন। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, আৰু প্ৰথম ৱৰ্ল্ডৰ ভিতৰত যদি সোধে, মেথিউ ৱেব, ছেটাৰডে ক্লাছ। অ'কে, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উইমেন মহিলা কোন আছিলে যিজনে ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছিলে? মহিলাজনী কোন আছিলে? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? বছ এটা কুৱেশ্যন আছিলে, বাতাও। কুৱেশ্যন চাম আৰু অলপ কেইটামান চাই লওঁ, তাৰপিছত অলপ ব্ৰেক লৈ কুৱেশ্যন চাম। অ'কে, চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? আৰতী শ্বাহ আছিলে। য়েছ, অপশ্যন এ কাৰেক্ট এনচাৰ, আৰতী শ্বাহ, ৰাইট। তেওঁ আছিলে প্ৰথম মহিলা যিজনে ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছিলে। আৰু প্ৰথম অসমীয়া ব্যক্তি কোন আছিলে? ফাৰ্ষ্ট এছামিজ টু ক্ৰছ ইংলিছ চেনেল, বাতাও। সকলোৱে লাইক কৰিব, ইমান ধুনীয়াকৈ বুজাই আছোঁ। 787 জনে চাই আছে, 400 জনে লাইক কৰিছে, কিয়? এটা মেৰাথন ক্লাছ আনিব উইথ শ্বৰ্ট ট্ৰিক্স। আচ্ছা, য়েছ, প্ৰথম অসমীয়া ব্যক্তি কোন আছিলে? এলভিছ আলী হাজৰিকা, মনত ৰাখিব, অসমৰ পৰা প্ৰথম। অ'কে, হু ৱাজ এইটো হৈ গ'ল নেকি? হৈ গ'ল। হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন অস্কাৰ এৱাৰ্ড? অস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিলে? অস্কাৰ ইয়াক কি বুলি কোৱা হয়? একাডেমি এৱাৰ্ডছ বুলিও কোৱা হয়। প্ৰথম কোন আছিলে? সত্যজিৎ ৰে, ভানু আথেইয়া, এ আৰ ৰহমান, ৰিচল পুকুট্টি। প্ৰথম ভাৰতীয় কোন আছিলে? অস্কাৰ পোৱা প্ৰথম ভাৰতীয় কোন? ভানু আথেইয়া। য়েছ, ৰাইট, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। ভানু আথেইয়া প্ৰথম ভাৰতীয় আছিলে যিজনক অস্কাৰ বঁটাৰে সন্মানিত কৰিছিলে। ৰাইট, কিহৰ বাবে পাইছিলে? গান্ধী মুভিখনৰ কষ্টিউম ডিজাইনৰ বাবে পাইছিলে, সাজ পোছাক ডিজাইনৰ বাবে পাইছিলে। অ'কে, চলো নেক্সট। Who was the first Indian cricketer to score a double century in one-day international? এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেটত দ্বিশতক, দুটা শতক, ডাবল চেঞ্চুৰী কৰা প্ৰথম ভাৰতীয় কোন আছিলে? শচীন তেণ্ডুলকাৰ, বীৰেন্দ্ৰ সেহৱাগ, ৰোহিত শৰ্মা, MSD কোন আছিলে? ফাৰ্ষ্ট প্ৰথম ভাৰতীয় কোন আছিলে যিজনে ডাবল চেঞ্চুৰী কৰিছিলে? অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, শচীন তেণ্ডুলকাৰ। অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, শচীন তেণ্ডুলকাৰ, ফাৰ্ষ্ট ইণ্ডিয়ান টু hit double century in a one ODI. Okay, option A is the correct answer. Who was the first sports person to receive the Padma Shri? Padma Shri বঁটা লাভ কৰা প্ৰথম ক্ৰীড়াবিদ খেলুৱৈ কোন আছিলে? ধ্যান চাঁদ, বলবীৰ সিং দোসাঞ্জ, মিলখা সিং, কপিল দেৱ। Who was the first sports person to receive a Padma Shri? মিলখা সিং না,
Balbir Singh Dosanjh. Option B is the correct answer. First option B is the correct answer. B to answer দেখাই নাই মই ধ্যানচন্দ মিলখা সিং দুটা answer আহি আছে কি হল নতুন লাগিছে নেকি question ওপৰ okay so Balbir Singh Dosanjh is the correct answer. Chalo next. Who win India's first Olympic team medal gold in hockey field hockey? Question 2 তে answer আছে ভাৰতীয় প্ৰথম অলিম্পিক দলীয় সোণ পদক কোন খেলত আছিল ইয়াতে লিখাই আছে হকি খেলত আছিল রাইট 1928 সনত ফিল্ড হকি question 2 তে answer আছে question 2 হোৱা নাই ভালকে okay তাত আপুনি এতিয়ালৈকে কি কমপ্লিট বুলি ভাবিব পাৰিনে জিকে কমপ্লিট ক্লাছ জিকে অসম পুলিচৰ এক্সামৰ বাবে কমপ্লিট বুলি ভাবিব পাৰা ওই আৰু ক্লাছত আহি থকা এক্সাম লৈকে বাস আৰু কারেন্ট অ্যাফেয়ার্স বাকি আছে এইকেইটাই আকৌ ৰিভিজন কৰিছো ধুনিয়া সো 1928 ইজ দ্য কারেক্ট আনসার এতিয়া অলিম্পিকৰ আগত সাগে কোৱেশ্চন আছে নেকি গোল্ড পোৱা এইবিলাক কোৱেশ্চনটো আহে নাই যদি এক্সপ্লেইন কৰিব লাগিব okay who was the first Indian women wrestler to win an Asian gold medal Asian Games ত সোণৰ পদক পোৱা প্ৰথম ভাৰতীয় কুস্তিগিৰি আকৌ কি মল্লযুঁজাৰু কোন আছিল right wrestler কোন আছিল সাক্ষী মালিক ববিতা ফগট নবজিত কৌৰ ভিনেশ ফগট wrestler কোন আছিল first wrestler to get a gold in Asian Games what is the correct answer option A আৰু option D দুটা answer আহি আছে so option D যি সকলৰ correct ভিনেশ ফগট first wrestler Asian Games ত gold পোৱা okay চলো next so ইয়াত আমি গোল্ডৰ বিষয়ে ডিসকাস কৰি দিও right অলিম্পিকত প্ৰথম কি উৰি আছে অলিম্পিকত প্ৰথম গোল্ড পোৱা কোন আছিল সৰি প্ৰথম গোল্ড পিছত প্ৰথম অ্যাওয়ার্ড অলিম্পিক মেডেল পোৱা প্ৰথম ভাৰতীয় কোন আছিল অলিম্পিক মেডেল পোৱা প্ৰথম ভাৰতীয় কোন আছিল ভাৰতীয় পুৰুষ ওকে পুৰুষ ধৰি লোৱা মেল কোৱা প্ৰথম মেল এই আছিল তো মেল প্ৰথম কোন আছিল অভিনৱ বিন্দ্ৰা গোল্ড পোৱা অভিনৱ বিন্দ্ৰা আছে মই গোল্ড খুদা না জাস্ট খুদিছো অলিম্পিক মেডেল রাইট ব্রোঞ্জও হ'ব পাৰে রাইট সিলভারও হ'ব পাৰে গোল্ডও হ'ব পাৰে সিম্পল ডাইরেক্ট পদক পাইছে কি পদক ম্যাটার নকৰে হোয়াট ইজ দ্য কারেক্ট আনসার দেন কেডি যাদৱ ইয়েস তেতে আনসার হ'ব কেডি যাদৱ রাইট কেডি যাদৱ তো পাইছিল প্ৰথম মনত আছে নাই তো রেসলার হয় ব্রঞ্জ পাইছিলে রাইট রেসলার হয় মল্লযুঁজাৰু হয় রেসলার ব্রঞ্জ পাইছিলে কোনটো পদক ব্রঞ্জৰ পদক পাইছিল প্ৰথমটো যেটো ইন্ডিভিজুয়াল আহিছিল ব্রঞ্জ আহিছিল 69 কেজি ক্যাটাগরি হয় তেওঁৰ ক্যাটাগরি আছিল তেতিয়া ওকে প্ৰথম মহিলা কোন আছিল ফিমেল অলিম্পিক পদক পোৱা ডাজন্ট ম্যাটার whether it is gold bronze or silver okay symbol বুলি কৈছো what is the correct answer karnam yes karnam maleswari is the প্ৰথম মহিলা আছিল right karnam maleswari তো প্ৰথম মহিলা আছিল অলিম্পিকত গোল্ড পোৱা ওকে রেসলার তেও আছিল ওকে রেসলিংতে হয় তেও নেক্সট যদি আমাক খুদে দ্যাট ইজ এটো তেও ব্রঞ্জে আছিল রাইট ব্রঞ্জ এতে প্ৰথম যদি খুদে প্ৰথম গোল্ড পোৱা প্ৰথম গোল্ড কোনে পাইছিল তেতে আনসার হ'ব ইন্ডিভিজুয়াল গোল্ড প্ৰথম গোল্ডটো আমি হকিত পাইছো 1928 চনৰ পৰাই পাই আছো এটো টিম গেম হয় ৰাইট টিম ম্যাচ হয় ইন্ডিভিজুয়াল অকলে রাইট সো কারেক্ট আনসার কি হ'ব অভিনৱ বিন্দ্ৰা তো প্ৰথম গোল্ড পাইছিল ওকে সো অভিনৱ বিন্দ্ৰাৰ খেল কি হয় হেতু কমেন্ট কৰক সকলে হ্যাপি বার্থডে স্যার আই মোৰ বার্থডে নহয় আজি দেৰি আছে ক্লাসৰ টাইমত ফোন কৰি আছে বলে ব্রেকআপ কৰি দিম আরে ऐसा मत करो शूटिंग होत আছিল very good yes right shooting is the correct answer shooting 10 mm rifle আছিল perfect সকল মুখস্থ হৈ গল চলো একিটা মনত ৰাখিব একিটা স্ট্যাটাসৰ ওপৰত কোৱেশ্চন আহি যায় তো এটো হৈ গল who was first Chinese pilgrimage to visit India প্ৰথম চীনা ভ্ৰমণকাৰী কোন আছিল তীৰ্থযাত্ৰী কোন আছিল ফাহিয়ান আছিল
এলেক্স আছিলে নে নিউং আছিলে নে টা হিউং আছিলে what is the correct answer পাহিয়ান আছিলে ওকে এই অপচনৰ পৰা এনসাৰ কৰিব পাৰি চলো নেক্সট 35 অলপ স্পিড কৰিব লাগে বেছি স্লো হৈ আছে হু ওয়াজ দ্য ফাৰ্স্ট চিফ ইলেকশন কমিশনাৰ অফ ইণ্ডিয়া এইটো অলপ আগতে আমি ডিসকাস কৰি আছিলো কৰ পৰা আহি আছে ফাৰ্স্ট মুখ্য নিৰ্বাচন আয়োগ কোন আছিলে এই কোৱেশ্চনটো এছাইড কৰিছিল নেকি yes হুকুমাৰ সেন ৰাইট সো কত আছে অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ প্ৰথম ইলেকশন কমিশনাৰ হুকুমাৰ সেন বৰ্তমান কোন হয় কৈ দিয়া মুখস্থ কৰাই দিছো ফুটি ফুটি মনত আছে নাই বৰ্তমান কোন মেক্সেছে পোৱা এটো ৰিপিট হৈছে অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ বিনোবা ভাবে প্ৰথম ব্যক্তি আছিলে হু ওয়াজ দ্য ফাৰ্স্ট ইণ্ডিয়ান উইমেন টু গো ইনটু স্পেস মহাকাশলৈ যোৱা প্ৰথম এই পঢ়াই দিব 30 নম্বৰ কেনেকৈ আহি গ'ল কিমান নম্বৰ আছিল মানে আকৌ পঢ়াব লাগে নেকি এটো আছিল 37 ওকে ফাৰ্স্ট পারসন টু ৰিসিভ মেক্সেছে এৱাৰ্ড মেক্সেছে বটা পোৱা প্ৰথম কোন আছিল এটো ডিসকাস হৈ গ'ল আচাৰ্য বিনোবা ভাবে আছিল ফাৰ্স্ট ইণ্ডিয়ান উইমেন টু গো ইনটু স্পেস মহাকাশলৈ যোৱা প্ৰথম গৰাকী ভাৰতীয় মহিলা কোন আছিল what is the correct answer obvious answer option b is the correct answer কল্পনা চাওলা ভাৰতীয় অৰিজিনৰ হয় ওকে আৰু এটো সিম্পলি খুদে ৰাইট স্পেসলৈ যোৱা মহাকাশলৈ যোৱা ফাৰ্স্ট মহিলা কোন আছিল ফাৰ্স্ট ফিমেল এতিয়া ভাৰতীয় বুলি খুদা নাই তাৰ মানে গোটেই বিশ্বৰ পৰা প্ৰথম মহিলা কোনজনী আছিল যিজনী মহাকাশলৈ গৈছিল এতিয়া আনসাৰ কি কৰিব ভ্যালেন্টিনা yes ৰাইট এতিয়া আনসাৰ হ'ব ভ্যালেন্টিনা তেৰেস্কোভা এইবিলাক কোৱেশ্চন বেছি ডিএমই তাহে এনা ধৰণৰ কোৱেশ্চন স্ট্যাটিকৰ ওপৰত ভ্যালেন্টিনা তেৰেস্কোভা দেন এটো আছে এইজনী আছিল ফিমেল yes ৰাইট মেল বুলি খুদিলে স্পেসলৈ যোৱা এটো বহুবাৰ ডিসকাস কৰিছো ৰাইট মহাকাশলৈ যোৱা প্ৰথম পুৰুষ কোন আছিল ইউৰি গাগাৰিন আছিল ৰাইট ইউৰি গাগাৰিন ওকে তাৰ পিছত মুন ৰাইট চন্দ্ৰলৈ যোৱা প্ৰথম ব্যক্তি কোন আছিল নীল আৰ্মষ্ট্ৰং ওকে চলো চন্দ্ৰলৈ যোৱা দ্বিতীয় ব্যক্তি কোন আছিল না চন্দ্ৰ দ্বিতীয় খোজ কাৰ আছিল কোৱাচোন কোনে ক'ব চন্দ্ৰত দ্বিতীয় খোজ কাৰ আছিল এডউইন কিয় নীল আৰ্মষ্ট্ৰঙৰ ভৰি এখন আছিল জানো দুখনেই থাকিব ফাৰ্স্ট স্টেপ দিয়াৰ পিছত সেকেন্ড স্টেপ নিদিব জানো মই এটো খোলা নাই নহয় দ্বিতীয় ব্যক্তি কোন আছিল মই খুজিছো দ্বিতীয় খোজ কাৰ আছিল এটা ভৰিৰে খোজ কাঢ়ি থাকিব নেকি ওকে হু ওয়াজ দ্য ফাৰ্স্ট উইমেন টু ক্লাইম্ব মাউন্ট এভারেস্ট আৰোহণ কৰা প্ৰথম মহিলা কোন আছিল what is the correct answer বচেন্দ্ৰী পাল অৰুন্ধতী ৰয় বিজয় লক্ষ্মী পণ্ডিত সন্তোষ যাদৱ what is the correct answer okay so first mount everest আৰোহণ কৰা প্ৰথম ভাৰতীয় কোন আছিল বচেন্দ্ৰী পাল option a is the correct answer okay আৰু এটা কোৱেশ্চন আনকে খুদাই যে ইয়াতে খুদে যে দুবাৰকৈ টুৱাইস মাউন্ট এভারেস্ট টুৱাইস দুবাৰকৈ আৰোহণ কৰা ব্যক্তিজন কোন আছিল তেতিয়া আনসাৰ কি হ'ব মহিলাজনী কোন আছিল option a is the correct answer বচেন্দ্ৰী পাল option d hello next first santosh yes Santosh Jadhav. Name the Indian who won the Miss Universe crown for the first time. Miss Universe মুকুট জয় কৰা প্ৰথম ভাৰতীয় ব্যক্তি কোন Miss Universe okay Miss Universe কোনে পাইছিল লাৰা দত্তা সুস্মিতা সেন হৰনাজ সান্ধু ৰেতা ফৰিয়া Miss Universe পোৱা প্ৰথম ভাৰতীয় মহিলা কোন what is the correct answer সুস্মিতা সেন yes option b is the correct answer সুস্মিতা সেন ৰেতা ফৰিয়া তো আছিল মিস ওয়ার্ল্ড right Miss Universe কোডিছে Miss World পোৱা প্ৰথম মহিলা কোন আছিল এতে আনসাৰ হ'ব ৰিতা ফাৰিয়া Miss World Miss World contest ইয়াতে আনসাৰ হ'ব অপশন সি ৰিতা ফাৰিয়া Miss World পোৱা প্ৰথম মহিলা ৰিতা ফাৰিয়া
চলো নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিচ অফ ইণ্ডিয়ান এপেক্স কোৰ্ট সুপ্ৰিম কোৰ্ট শীৰ্ষ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ এইচ জে কেনিয়া তো এইচ জে কেনিয়া জাষ্টিচ হিৰালা জয়কিষণ দাস কেনিয়া অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ এইটো অলপ আগতে আমি ডিছকাছ কৰিছোঁ বৰ্তমান CJI কোন হয় আমাৰ সুপ্ৰিম কোৰ্টৰ ওকে প্ৰথম এতিয়া সুপ্ৰিম কোৰ্টৰ বৰ্তমান চিফ জাষ্টিচ কোন হয় হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ Sanjeev Sahab, Justice. Okay, Justice Sanjeev. Who is called first female teacher of India? ভাৰতৰ প্ৰথম মহিলা শিক্ষয়িত্ৰী কাক কোৱা হয় সৰোজিনী নাইডু সাবিত্ৰীবাই ফুলে ৰাণী লক্ষ্মীবাই none of the above what is the correct answer কাক কোৱা হয় সাবিত্ৰীবাই ফুলে yes option C is the correct answer right sorry option B is Savitribai Phule option B is the correct answer who was the first Indian to receive Stalin prize Stalin bota লাভ কৰা প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল জৱাহৰলাল নেহৰু ভগত সিং সাইফুদ্দিন কিচলু সৰ্দাৰ পটেল Stalin পোৱা প্ৰথম ব্যক্তি কোন আছিল Savitribai Phule okay very good so what is the correct answer Stalin পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল সাইফুদ্দিন কিচলু yes right so option কত আছে সাইফুদ্দিন কিচলু option C আছে option C is the correct answer then so next who was the first Indian to receive a Nobel prize in medicine okay medicine Nobel bota লাভ কৰা প্ৰথম ভাৰতীয় ব্যক্তি কোন বেংকটৰমন ডক্টৰ বেংকটৰমন ৰামকৃষ্ণন ডক্টৰ হৰগোবিন্দ খুৰানা ডক্টৰ এছ চন্দ্ৰশেখৰ ডক্টৰ APJ আব্দুল কালাম মেডিসিনত পোৱা প্ৰথম ভাৰতীয় কোন what is the correct answer option B what is the B হৰগোবিন্দ খুৰানা yes option B is the correct answer Dr. হৰগোবিন্দ খুৰানা next who was the first Indian to receive Nobel prize in economics অৰ্থনীতিত নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল ৰঘুৰাম ৰাজন মনমোহন সিং অমৰ্ত্য সেন অৰবিন্দ সুব্ৰমণিয়ম what is the correct answer easy question হয় সকলো perfect answer আহিব অমৰ্ত্য সেন option C is the correct answer economicsত অৰ্থনীতিত তো নোবেল পোৱা প্ৰথম ভাৰতীয় okay who was the first Indian to reach south poleত উপনীত হোৱা প্ৰথম দক্ষিণ মেৰুত উপনীত হোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন আছিল কৰ্নেল JK বাজাজ তেনজিং নৰগৱে বচেন্দ্ৰী পাল কমলেশ শৰ্মা কোন আছিল who discovered south pole এই কোৱেশ্চনটো খুৰে ৰাইট কৰাই ৰাখিছো মনত আছে যদি JK বাজাজ yes কৰ্নেল JK বাজাজ option A is the correct answer JK Bajaj next what was India's first nuclear reactor ভাৰতৰ প্ৰথম নিউক্লিয়াৰ ৰিয়েক্টৰ কোনটো আছিল আপসৰা ধ্ৰুব কাকৰাপাৰ কালপক্কম প্ৰথম নিউক্লিয়াৰ ৰিয়েক্টৰ কোনটো আছিল what is the correct answer option A is the correct answer apsara আছিল yes apsara is the correct answer right এটো কত আছে ট্ৰমৱে মহাৰাষ্ট্ৰ Trombuye, Maharashtra. Who was the first Indian pilot? প্রথম ভারতীয় বৈমানিক পাইলট কোন আছিল পাইলটক বৈমানিক কোৱা হয় পাইলট কোন আছিল ৰবিশ মালহোত্ৰা JRD টাটা ৰাকেশ শৰ্মা অৰ্জুন সিং what is the correct answer প্ৰথম পাইলট কোন আছিল JRD টাটা option B is the correct answer static okay 50 in which year were the first Asian Games held in India কোন বছৰত প্ৰথম এছিয়ান গেমছ ভাৰতত প্ৰথম এছিয়ান গেমছ অনুষ্ঠিত হৈছিল 51 62 78 82 ভাৰতত কেতিয়া প্ৰথমবাৰৰ বাবে এছিয়ান গেমছ হৈছিল what is the correct answer yes 1951 ত হৈছিল option A is the correct answer 1951 চনত okay চলো next last Asian Games কত হৈছিল কেইদিনমান আগতে কোৱা who was the first Indian ICS officer এই কোৱেশ্চনটো উঠায় সিধা কোৱেশ্চন ইজি কোৱেশ্চন উঠায় প্ৰথম ICS বিষয়া কোন সত্যেন্দ্ৰনাথ টেগোৰ সুৰেন্দ্ৰনাথ বেনাৰ্জী গোপাল কৃষ্ণ গোখলে দাদাভাই নৰজী সত্যেন্দ্ৰনাথ টেগোৰ ইজি কোৱেশ্চন okay who was the first women chief justice of any high court যিকোনো উচ্চ ন্যায়ালয়ৰ প্ৰথম মহিলা মুখ্য ন্যায়াধীশ কোন আছিল মুখ্য কোনটো হৰিছে হাই কোৰ্ট হলে লেলা সেট option C is the correct answer right high court লেলা সেট supreme court ফাতিমা বিবি
ওকে সো ইট ইজ দ্য লাষ্ট কুৱেশ্যন আজিৰ কাৰণে ইমান বেছি কুৱেশ্যন আছিলে ইয়াতে পৰা ষ্টেটিকৰ পৰা কুৱেশ্যন পাব মনত ৰাখিব আৰু চাই যাব এইকেইটা টপিক ওকে সো কোৱা কাৰোবাৰ কিবা সুধিব লগা আছে যদি সুধিব পাৰে এণ্ড দেন আজি সোনকালে ক্লাছটো সমাপ্ত হ'ল ইণ্ডিয়াছ ফাৰ্ষ্ট ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট কোন আছিল আমাৰ অসমৰ পৰা আনন্দৰাম বৰুৱা ওকে সো আল যাৰ কি ক'ত গ'ল কুৱেশ্যনটো কোনোবাই কি সুধিছিলে গ্ৰুপত এড কৰিব ছাৰ গ্ৰুপত আচ্ছা এড হৈ যাব নাইট এংগেল বুলি কাক জনা যায় সৰোজনী নাইডু মায়াবিনী ৰাতিৰ বুকত সেই এতিয়ালৈকে এইটো কমেণ্ট কৰি আছে ওকে আপুনি কাট অফ ওপৰত নোথোৱাকৈ নেৰিব কাট অফ মানে এইবাৰ চাকৰি হাতত নোলোৱাকৈ যাব নিদিব চাকৰি লাগিবই ওকে ফাউণ্ডেশ্যন কোৰ্চ অলৰেডি এভেইলেবল হৈ গ'ল ৰাইট এনেকৈ এক্সপাৰ্ট এনচাৰবিলাক তেতিয়া আৰু এইবিলাক আৰু ইন ডেপথত ডিটেইলছত ডিছকাশ্যন হ'ব তাতে এইটো এডিআৰ 3.0 লিখা আছে যদি এছআই সকলেও এনৰোল কৰিব পাৰে ফৰেষ্টাৰৰ এক্সাম আহি আছে তেওঁলোকেও এনৰোল কৰিব পাৰে প্ৰতিটো ক্লাছৰ প্ৰতিটো চেপ্টাৰৰ ইন ডেপথ ডিছকাশ্যন এতিয়া প্ৰয়োজন হৈ পৰিছে কাৰণ এতিয়া আমাৰ শ্বেলো নলেজত নহ'ব কেৱল MCQ চাই যে এক্সামত বহি পাছ কৰি যাব আজি সেই দিনটো গ'ল এতিয়া কনচেপ্ট লাগিব কাৰণ কাট অফ বহুত ওপৰত গৈ আছে আৰু কাৰণ যিমান দিন যাব আৰু ল'ৰা ছোৱালী বাঢ়িব আৰু কম্পিটিশ্যন বাঢ়িব ত' তেওঁলোকতকৈ আগত আহিব হ'লে প্ৰথমত নিজৰ ফাউণ্ডেশ্যন ষ্ট্ৰং কৰিব লাগিব যেতিয়া আমাৰ ফাউণ্ডেশ্যন যিকোনো ছাবজেক্টৰ ফাউণ্ডেশ্যন ষ্ট্ৰং হৈ যায় নহয় তেতিয়া ইয়াৰ পৰা কুৱেশ্যন আহিলে আমাৰ কোনো ভয় নাখাব কিয় কুৱেশ্যন ক'ৰ পৰা বনাব যিবিলাক যদি আমি আটাইকেইটা চেপ্টাৰ কনচেপ্ট ৱাইজ শিকিয়ে যাওঁ তেতিয়া কুৱেশ্যন বনাব ক'ৰ পৰা ইয়াৰ ওপৰতেই বনাব দিয়া কি কুৱেশ্যন বনাব নিদো ফিৰ হে না ওকে আৰু ক্লাছৰ PDF কাৰণে এপটো ইনষ্টল কৰি ল'ব তাৰ পৰা গৈ PDF ডাউনলোড কৰি ল'ব পাৰিব ওকে মটিভেশ্যন এটা দিয়ক ওকে ইউটিউব চেনেলবিলাক বন্ধ কৰি দিলে চব ঠিক হ'ব ছাৰ হয় নেকি তাৰপিছত চব পেইড হৈ যাব যে কাক ব্লক কৰিব লাগে কিয় ব্লক কৰিব লাগে থেংক ইউ ৱেলকাম চেলিমা বছ মোৰ এইকেইদিন পঢ়াত মন বহা নাই কিয় ইমান দিন মেহনত কৰি মানে এটা হেৰি আছে নহয় মোৰ এতিয়া এজন টিচাৰ আছিলে মোক কৈছিলে মেথছত ক্লাছ 12ৰ ছায়েন্সৰ মেথছত থাকোঁতে গোটেই এনচাৰ কাৰেক্ট কৰিছোঁ লাষ্টত গৈ লাষ্ট লাইনত ৰং সি মোক কৈছে গোটেই ৰাস্তাটো ভালকৈ খোজকাঢ়ি আহিছা ঘৰৰ পদূলিত মুখত বুলি উজতি খাই পৰিলা এইটো অৱস্থা এনে হ'ব পিছত গোটেই ৰাস্তাটো ইমান ভালকৈ য'ত ৰাস্তা বেয়া আছিলে তাৰ পৰা আহি গ'লা এতিয়া ঘৰৰ পদূলি মুখত আহি উজতি খাই পৰিলে কেনেকৈ হ'ব এক্সামৰ ওচৰতে আহি উজতি খাই পৰিলেতো গ'ল ইমান দিনৰ মেহনত পানী চব আকৌ জিৰ' পৰা ষ্টাৰ্ট আকৌ ৰাতিপুৱা গৈ ফিল্ডত যাব লাগিব এই আকৌ ফিজিকেল দিব লাগিব হাই জাম্প লং জাম্প কিমান কষ্ট এবাৰ নিজে ভাবি চোৱা ৰাইট চ' সেই জিৰ'ৰ পৰা ষ্টাৰ্ট কৰাটো বেটাৰ হ'বনে নে এইকেইদিন অলপ কষ্ট কৰাটো বেটাৰ হ'ব সেইটো চাই লোৱা ৰাইট নিজে আৰু ইমান এতিয়াতো ক্লাছ 5-6ৰ ল'ৰা ছোৱালীটো নহয় যে প্ৰতিটো বস্তু কৈ বুজাব লাগিব নিজে ইমান ডাঙৰ হৈ গৈছা কিছুমান বস্তুৰ চেঞ্চ আহি যাব লাগে নাই টোপনি ধৰিছে শুই যোৱা চাকৰিৰ সপোন দেখা চাকৰিত সপোনত দেখিবা এপইণ্টমেণ্ট লেটাৰ এখন হাতত আহিছে মাহত চেলাৰিও আহি আছে সদায় সপোনত আহিব তৰুণ গগৈ কি বঁটা দিয়া হৈছিল শেহতীয়াকৈ অপশ্যন কি আছিলে ওকে চ' যিমান পাৰা মেহনত কৰা আৰু এইকেইদিন যদি অলপ ভালকৈ মেহনত অলপ পৰিশ্ৰম কৰা আগন্তুক কেৱল আগন্তুক দিনবোৰ নহয় আগন্তুক জিন্দগী গোটেই জীৱন সুন্দৰ হৈ যাব ওকে কেৱল নিজৰ জিন্দগী বুলিয়েই নহয় নিজৰ পৰিয়ালৰ জিন্দগীও সুন্দৰ হৈ যাব নিজৰ ফেমিলি নিজৰ প্ৰিয়জন হয় না চ' সেইকেইজনৰ কথা ভাবিব লাগিব ৰাইট এতিয়া বিশেষকৈ ল'ৰাবিলাকক কৈছোঁ মই ল'ৰাবিলাকৰ ওপৰত ল'ৰাবিলাকৰ এটা চাকৰি মানে কেৱল ল'ৰাটোৰ কাৰণে নহয় সেই ল'ৰাজনৰ কাৰণে নহয় গোটেই ফেমিলিৰ কাৰণে ওকে চ' তোমাৰ ফেমিলি আগত তুমি কেনেকৈ ৰাখিব বিচৰা তোমাৰ ফেমিলি আগন্তুক দিনত কেনেকৈ কাপোৰ পিন্ধিব কেনেকৈ মেলা এখনত যাব কেনেকৈ তেওঁলোকে বাহিৰৰ মানুহে তেওঁলোকে কেনেকৈ সন্মান কৰিব সেইটো নিজৰ ওপৰতে ডিপেণ্ড কৰে তুমি যদি চাকৰি নোলোৱা যিটো এনেকৈ চলি আছে সেইটো এনেকৈ চলি থাকিব আগন্তুক দিনবোৰৰ কষ্টত এতিয়াতো কষ্ট চলি আছে আগন্তুক দিনবোৰতো কষ্টই চলি থাকিব
সো সেইটো কিহৰ বিশেষকৈ কেৱল এটা ল'ৰা বুলি নহয়, ল'ৰা ছোৱালী সেম সব ডিপেণ্ড কৰে, ৰাইট। সো এটা চাকৰিৰ ওপৰত কিমানখিনি ডিপেণ্ড কৰে। এতিয়া তুমি যেতিয়া এটা চাকৰি পাবা নহয়, আটাইতকৈ হেপী কোন হ'ব? তোমাৰ ঘৰৰ মানুহে হ'ব, তোমাৰ মাক দেউতাক হ'ব। সো তেওঁলোকৰ মুখৰ সেই স্মাইলটোৰ কাৰণে এইকেইদিন অলপ কষ্ট কৰি লোৱা। বেলেগৰ কাৰণে ভাবিব নালাগে দিয়া, নিজৰ পেৰেণ্টছৰ কাৰণে কৰি দিয়া, কিবা এটাতো কৰি দিয়া না তেওঁলোকৰ কাৰণে, যে ক'ব পাৰে তেওঁলোকে যে মোৰ ল'ৰাজন বা মোৰ ছোৱালীজনী এইটো কৰিছে আমাৰ কাৰণে, বা তাই কিবা এটা ভাল কৰি আছে। সেই মুহূৰ্তটো তেওঁলোকক দিয়া, কিমান দিন ৱেইট কৰাবা তেওঁলোকক সেই মুহূৰ্তৰ কাৰণে, প্ৰাউডলি ক'ব পাৰে তেওঁ এইজন মোৰ ল'ৰা হয়, এইজনী মোৰ ছোৱালী হয়, কিমান দিন ৱেইট কৰাবা আৰু, হয়। চ' কষ্ট কৰা, আৰু কষ্ট কৰিলে এদিন আজি নহ'লে কালি হ'বই। কেৱল মাজত এৰি নাযাবা। বহুতে কি কৰে, ষ্টাৰ্ট কৰে ভালেখিনি ৰাস্তা, এতিয়া চোৱা ভেকেঞ্চি ইমান ডাঙৰ ভেকেঞ্চি নাই, সৰু ভেকেঞ্চি আহে, তাৰপিছত অভাৰলেপিং অল জানাই, যিমানেই কওক অভাৰলেপিং নহয় অভাৰলেপিং হ'বই। তো তাৰে ভিতৰত প্ৰতি বছৰে ইমান কেণ্ডিডেট আহি আছে, যদি কষ্ট নকৰা নহ'ব। কষ্ট এনে নহয় যে কেৱল ক্লাছেছ কৰি আছোঁ, নহয়, একদম ইন ডেপথ আটাইকেইটা ক্লাছ আছে, একদম এক্সপাৰ্ট, মানে এইবাৰ আহিলে আৰু ফালি দিম এনেকুৱা ষ্টেটাছ লৈ বা এনেকুৱা মাইণ্ডছেট লৈ প্ৰিপাৰেশ্যন কৰা। এইবাৰ আহিলে মোক চাকৰি লাগিব, মই বহিলে এইবাৰ চাকৰি উঠামেই উঠাম, এনেকুৱা ইমান লেভেললৈকে প্ৰিপাৰেশ্যন কৰি যোৱা। অ'কে, আৰু কি বাছ ইমানখিনি, এবাৰ পৰিশ্ৰম কৰি লোৱা, তাৰপিছত যদি নেক্সট চাকৰি লাগে পিছত দেখা যাব, নেক্সটৰ কাৰণে এক্সাম দিবা, যদি নালাগে এইটোতে থকা, নিজৰ ফেমিলিক সুখী ৰখা, নিজৰ মাক দেউতাকক হেপী ৰাখা, বাছ এইটোৱে জিন্দগীৰ আমাৰ মূল, ৰাইট। ইমানখিনি, আৰু একো নালাগে। আৰু এজন মানুহক কি লাগে? নিজৰ ফেমিলি সুখী থাকিব লাগে, ৰাইট, নিজৰ প্ৰিয়জন সুখী থাকিব লাগে, নিজৰ মাক দেউতাক সুখী থাকিব লাগে, তাৰপিছততো আমি এনেই সুখী, সকলোৱে হেপী হ'লে আমিও হেপী, বাছ ইমানখিনি, আৰু কি লাগে। চলো, এৰিয়াৰি 3.0 প্ৰাইচ কিমান? ইয়াতে লিখাই আছে 799 অনলি। কৰাই থোৱা জিকেখিনি চালে হ'ব নে? য়েছ, আটাইকেইটা ৰিভিজন মাৰি যাব। বাৰে বাৰে মই প্ৰত্যেকজন ব্যক্তিক ৰিভিজন নকৰাকৈ এক্সামত নাযাব। আজিকালি আমাৰ ল'ৰা ছোৱালীৰ কি হয়, ৰাইট, অ'কে, আজিকালি কি হয়, মানে মানুহে যিমান পাৰে ইমান ক্লাছেছ চাই থাকে, সেইটো আটাইতকৈ বেছি মিষ্টেক, ৰাইট। ক্লাছেছ লিমিটেড ৰাখিব লাগে, ফ'ল' কৰা, এনেকৈ মানে চিলেক্টেড কৰি লোৱা, মই এইজনক ফ'ল' কৰিম, মই নাম নকওঁ, আৰু মই এইটোও নকওঁ যে মোক ফ'ল' কৰা, তোমাৰ হিচাপত তুমি চাই লোৱা। অ'কে, লিমিটেড চ'ৰ্চ ৰাখা, ৰাইট। এতিয়া মেক্সিমামে কি কৰি আছে, এইটো চেনেলতো ক্লাছ কৰি আছে, এইটো চেনেলতো ক্লাছ কৰি আছে, ইয়াতো প্ৰতিটো ক্লাছ কৰি আছে, ইয়াতো এতিয়া ইমান ক্লাছেছ কৰি আছে, তুমি ৰিভিজন কেতিয়া কৰি আছা সেইটো কোৱা মোক। ৰিভিজন কেতিয়া চলিছে তোমাৰ? ৰিভিজন নাই, আৰু এক্সামত গৈ উল্টা পাল্টা লাগিব, ৰাইট। বিভিন্ন টপিক এতিয়া নিজে মানে বাছি লোৱা, ৰাইট, নিজৰ হিচাপত বাছি লোৱা, যে এইজনৰ পৰা মই এইকেইটা চাম, এই 4-5জন লিমিটেড ৰাখা, তেওঁলোকৰ পৰা পঢ়া, ধুনীয়াকৈ পঢ়া। এটা মন্তব্য আছে যদি শুনিছা, ৰাইট, দুৰ্যোধনৰ নিচিনা যিজনে সকলোৰ পৰা তেওঁ উপদেশ লৈছে, তেওঁ যুদ্ধত হাৰিছে, হয় নাই? মহাভাৰতৰ যুদ্ধৰ হয়, দুৰ্যোধনৰ নিচিনাকৈ যিজনে সকলোৰ পৰা মন্তব্য লৈছে তেওঁ হাৰিছে। অৰ্জুনৰ নিচিনা যিজনে কৃষ্ণৰ পৰা কেৱল এজনৰ পৰা তেওঁ উপদেশ লৈছে, তেওঁ জিকিছে, ৰাইট। তাৰমানে কি, তোমাৰ সঠিক এজন তোমাৰ যুদ্ধত লগ দিয়া, বাছি লোৱা, আৰু সেইজনক ফ'ল' কৰা। এতিয়া সকলোক ফ'ল' কৰিলে দুৰ্যোধনৰ অৱস্থা হ'ব। মই বহুতক এনে বুজাইছোঁ, আটাইকেইটা। আৰু ৰিচোৰ্চ আনলিমিটেড নকৰিবা, ৰিচোৰ্চ লিমিটেড কৰা, ৰিভাইজ কৰা এক্সাম। আৰু ৰিচোৰ্চ লিমিটেড এনেকৈ হ'ব লাগে, ইন ডেপথত হ'ব লাগে, যাত সকলো বস্তু থাকিব লাগে, সেই বস্তুটো চাই যাব লাগে। অ'কে, তো এইটো বস্তু আজিকালি ল'ৰা ছোৱালীয়ে নুবুজে। আজিকালি ল'ৰা ছোৱালীয়ে কি বুজে, যে মই ইমানটা ক্লাছ কৰি লৈছোঁ, মোৰ প্ৰিপাৰেশ্যন ধুনীয়া হৈ গৈছে। নহয়, লিমিটেড ক্লাছ ৰখা, ৰিভিজন বেছি কৰা, আৰু নিজৰ ছেল্ফ ষ্টাডিটো গুৰুত্ব দিয়া। কেৱল ইউটিউবৰ ক্লাছৰ পৰা নহ'ব, বা কেৱল পেইড ক্লাছৰ পৰাও নহ'ব। পেইড ক্লাছত আমি কি শিকাব পাৰোঁ তোমালোকক? এইটো পথেৰে যোৱা, এইটো পথেৰে গ'লে বস্তুটো সোনকালে পাবা বা সোনকালে বুজিব পাৰিবা। চ' এইটোৰ ওপৰত আকৌ নিজে ছেল্ফ ষ্টাডি কৰিব লাগিব, আকৌ লৈ বহিব লাগিব। এতিয়া তুমি এক্সাম ক্লাছত আহিছা, তাৰপিছত খোলাই নাই পেপাৰখন, এক্সামৰ আগতে খুলিছা, কেনেকৈ হ'ব? নহ'ব, ৰাইট, পচিবলেই নহ'ব। মই ইমান চিৰিয়াছ কথা কৈ আছোঁ, সি কমেণ্ট কৰি আছে, বছ আপুনি মোৰ ঠাইত এক্সাম দি আহক। কিয় বাতাও বোলো, মই ইমান ভাল কথা এটা বুজাব চেষ্টা কৰি আছোঁ, নহয় মানে ইয়াতো নুবুজে আৰু। আপুনি মোৰ ঠাইত বোলে এক্সাম দিয়ক গৈ। চলো, থেংক ইউ এভৰিৱান, ক্লাছটো ইয়াতে সামৰিছোঁ আজি কাৰণে। অহাকালিৰ পৰা এগেইন 7:30 DMEৰ মক টেষ্ট
যদি কমপ্লিট পেপাৰখন লাগে কমপ্লিট পেপাৰ এখন আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰি আছোঁ বাকী মক টেষ্ট দিব পাৰে এণ্ড দেন 9:30 অসম পুলিচৰ বাবে হয় এই সময়ত আহি যাব আৰু এপটো ইনষ্টল কৰি ল'ব পাৰিব যদি পেইড বেচেছ এনৰোল কৰিব লগা আছে যদি PDF ল'ব লগা আছে ক্লাছৰ PDFও তাতে পাই যাব সিম্পল হয় সিম্পল ষ্টেপছ পৰীক্ষা মিত্ৰ আছাম ৰাইট দ্যাট ইজ পৰীক্ষা মিত্ৰ অসম হয় অসমীয়াত ইংলিছত পৰীক্ষা মিত্ৰ আছাম ইনষ্টল কৰি লওক থ্যাংক ইউ এভৰিৱান ক্লাছটো ইয়াতে সামৰিছোঁ শুভৰাত্ৰি জয় অসম থ্যাংক ইউ টু এভৰিৱান